মঙ্গলদৈ খণ্ড বন সংমণ্ডলত ট্ৰাক ভৰ্তি চোৰাং কাঠ জব্দ। আংশিক লকডাউনৰ মাজতেই চোৰাং ব্যৱসায়ীসকলে গঢ়ি তুলিছে চোৰাং কাঠৰ ৰমৰমীয়া বেহা। ৰঙিয়া বন সংমণ্ডলৰ DFO দীপক ডেকাৰ খবৰৰ ভিত্তিত মঙ্গলদৈ খণ্ড বন বিষয়া খগেন কলিতাৰ নেতৃত্বত যোৱা এটি দলে দৰং জিলাৰ বৰিগাঁৱৰ এখন লাইন হোটেলৰ সন্মুখৰ পৰা চোৰাং কাঠ ভৰ্তি 14-চকীয়া এখন ট্ৰাক জব্দ কৰে। মঙ্গলদৈ খণ্ড বন বিষয়া খগেন কলিতাই জনোৱা অনুসৰি ট্ৰাকখনত প্ৰায় 7 লক্ষাধিক টকাৰ কাঠ থকা বুলি জানিবলৈ দিয়ে। ইফালে ট্ৰাকৰ চালকজনে জনোৱা অনুসৰি ব্যৱসায়ী জনৈকাজীক নিৰ্দেশত অৰুণাচলৰ পৰা সৰবৰাহ কৰা বুলি জানিবলৈ দিয়ে, কিন্তু ক'ত দিব লাগিব সেই বিষয়ে জ্ঞাত নহয় বুলি সাংবাদিকৰ আগত খদৰি কৰে। এতিয়া পুৰা নামটো নেজানো, খালি কাজি বুলিয়ে জানো আৰু। ক'ত গ'ল হয় কাপোৰ আমি গাড়ী চলাম এই প্ৰথম নাই আগতে আগতে বহুত আগতে আনিছিলোঁ, আকৌ এতিয়া নাই না, মাজতে এই ফাৰ্ষ্টে আহিছিলোঁ। এতিয়াও কাজিৰে আগতে বেলেগ বেলেগ যাৰ পাওঁ তাৰে আনো। এই কাজি গোলাজন ক'ত ঘৰ নাজানো, ক'ত ঘৰ এইফালে ক'ৰবাত হ'ব, সকলো নিলে হয়। এতিয়া ময়ো নাজানো, এড্ৰেছ পোৱা হ'লেতো নিলেও হয় দোকানত, এতিয়া এড্ৰেছে পোৱা নাই ক'ত যাব। ধাবাত কিমান সময় আছে? হা, ধাবাত কিমান সময় ৰখি আছিলে? ধাবাত ৰাতি আহি কিনে পাইছিলোঁ, ৰাতিটো ৰখি আছিলোঁ। মানে ক'ত যাবলৈ গম পোৱা নাই কেনে? নাই নাই গম পোৱা নাই, গম নাপালে তেনেকৈ আগৰ পিছে তেনেকৈ হয় নেকি? আগে পিছে এইটো তেনেকৈ নাই হয়, এইটো টিপে হৈছে। এতিয়া ক'ত যাব লাগে ক'ত নাই কোৱা নাই, মোক এড্ৰেছে দিয়া নাই ক'ত যাব লাগে। আপোনাক যদি ক'ত যাব লাগে কোৱা নাই, আপুনি গম পাইছিল চোৰাং বুলি, চোৰাং গাড়ীখন কি এনেকৈ? মোক যেনেকৈ কয় তেনেকৈ আহিছোঁ বাৰু, মইতো নাজানো ন চোৰ কাঠ না কি কাঠ হয় এইবিলাক। লোকেশ্যন কাগজ পাতি কিবা আছে নাই? কাগজ পাতিটো তেনেকৈ মালিকৰ লগতহে আছে। কাঠৰ মালিকৰ লগতে আছে গাড়ী। আপুনি লৈছে মালিকটোৰ লগত নাই? মালিকটোৰ লগত নাই, আহিছিলে লৈ গ'ল তেওঁ। মোৰ সহকৰ্মীবৃন্দক লগত লৈ মই পেট্ৰলিং ডিউটিত গৈছিলোঁ। ঠিক আবেলি 2 মান বজাত সংমণ্ডল প্ৰাধিকাৰী মহাশয় ৰঙিয়াষ্ট্ৰক DFO শ্ৰী মাননীয় শ্ৰীযুত দীপক ডাকাৰীবে আমাক ফোন কৰি জনালে যে বাৰীগাঁও লাইন হোটেলত, বুঢ়ীগাঁও লাইন হোটেলত এখন কাঠৰ গাড়ী আছে আৰু আমি তালাক খানা তালাচী কৰি গম পাওঁ যে হয় তাত বিভিন্ন প্ৰকাৰৰ ফাণ্ডাৰ কাঠ আছে। এইটো কোনো ধৰণৰ কাগজ পত্ৰ নাই আৰু অৰুণাচল প্ৰদেশৰ পৰা এইটো সৰবৰাহ হৈছিলে। এইটো বিভিন্ন প্ৰকাৰৰ, এতিয়া তিতাচপা, বনচুম, এতিয়া আপোনাৰ জিগ্ৰিহাল ইত্যাদি ইত্যাদিবোৰ আছে। কিমানমান মূল্য হ'ব? 6-7 লাখ। এতিয়া আমি ৰঙিয়াষ্ট্ৰ আমাৰ সংমণ্ডল কাৰ্যালয় লৈ যাম আৰু তাতে বিভাগীয়ভাৱে আমি কাৰৰ ব্যৱস্থা গ্ৰহণ কৰিম, আল্টিমেটলি চিজ কৰিম বস্তুটো। গাড়ীখন কৰোঁ, এই গাড়ীখন গুৱাহাটীস্থ, গুৱাহাটীৰ মানুহ। মালিক মালিক ঠিক কাগজখিনি পাইছোঁ আমি, কিবা চাম সোণোৱাল, সোণোৱাল বুলি গম পাওঁ, গুৱাহাটী বুলি জানো। মঙ্গলদৈৰ পৰা পংকজ চৰকাৰৰ ৰিপৰ্ট, মাই নিউজ ANE। মুকলি হ'ল ডাটা মেচিনৰ নতুন শ্ব'ৰুম, ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।